ৰঙালী বিহু উপলক্ষে আমি আয়োজন কৰিছিলোঁ বহাগী সুন্দৰী প্ৰতিযোগিতা। আমাৰ এই প্ৰতিযোগিতালৈ অভূতপূৰ্ব সঁহাৰি আগবঢ়াই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ জীয়ৰী বোৱাৰীয়ে আমালৈ প্ৰেৰণ কৰিছিল 300ৰো অধিক ফটো। আৰু এই 300ৰো অধিক প্ৰতিযোগীৰ মাজৰ পৰা আমাৰ বিচাৰকে নিৰ্বাচিত কৰিছে 3গৰাকী বহাগী সুন্দৰী। নিউজ 24 নৰ্থ ইষ্টৰ বহাগী সুন্দৰী প্ৰতিযোগিতাৰ প্ৰথমগৰাকী বহাগী সুন্দৰী স্থান লাভ কৰিছে তিতাবৰৰ লাভলি কলিতাই। দ্বিতীয়গৰাকী বহাগী সুন্দৰী স্থান লাভ কৰিছে যোৰহাট পানীচকুৱাৰ যোগাশ্ৰী বৰচেতিয়াই। আৰু তৃতীয়গৰাকী বহাগী সুন্দৰী হৈছে দেৰগাঁৱৰ সম্প্ৰীতি প্ৰাণ হাজৰিকা। তিনিওগৰাকী বহাগী সুন্দৰীলৈ নিউজ 24 নৰ্থ ইষ্টে জনাইছে শুভকামনা। তিনিওগৰাকী বহাগী সুন্দৰীয়ে উপহাৰ সংগ্ৰহ কৰিব লাগিব নিউজ 24 নৰ্থ ইষ্টৰ যোৰহাটস্থিত মুখ্য কাৰ্যালয়ৰ পৰা। যোগাযোগ কৰক 600150544724 নম্বৰত।